চ্যানেল ফ্যান্টাস্টিক অন্তত আপোনাক স্বাগতম জনাইছো ইতিমধ্যে দেখা গৈছে নেগেটিং 30 স্টেটৰ কনমানি হকলে কনমানি বুলি কব নোৱাৰে আন্ডাৰ 14 আন্ডাৰ 17 আন্ডাৰ 21 ৰ কিছমান খেলুৱৈ ইয়াত অনুশীলন কৰি থকা দেখা গৈছে আমাৰ মাজৰে এজন খেলুৱৈ যিটো অসমৰ উদ্যমান টিমত খেলি থকা দেখা গৈছে তেখেত হৈছে দীপু মিৰ্ধা ইতিমধ্যে তেখেতে অনুশীলন কৰাই আছে সমূহ খেলুৱৈসকলক এয়া কনমানি সকলে এনেকৈ অনুশীলন কৰি থকা দেখা গৈছে আৰু এয়া ফিল্ডৰ মাজত ইতিমধ্যে চক তেখেতে দেখাই দিছে কেনেদৰে অনুশীলন কৰা হয় আৰু এয়া হৈছে দীপু মিৰ্ধা এখেত আমাৰ নৰ্থ ইষ্ট ইউনাইটেড এফ চি হৈ পেলাই ইতিমধ্যে খেল প্ৰদৰ্শন কৰি আহিছে আৰু এখেত এতিয়া নেগেটিং টি ষ্টেটৰ এজন ভাল বুলি ক'ব ভাল খেলুৱৈ বুলি নহয় অল অসমৰ এজন ভাল খেলুৱৈ তেখেতে কণমানিসকলক যিখিনি জানে যিখিনি তেওঁৰ অভিজ্ঞতা সেই অভিজ্ঞতাখিনি এওঁলোকক দেখুৱাই দিছে কিদৰে অনুশীলন কৰা হয় তো এয়া ল'ৰাসকলে সকলো খেলুৱৈসকলে অনুশীলন কৰি থকা দেখা গৈছে আৰু তো আৰু ইয়াত দেখা গৈছে কিছুমান ছোৱালী দেখা গৈছে সেই আঁতৰত আগত তেওঁলোকে অনুশীলন কৰি আছে তেওঁলোকৰো আগ্ৰহ যে আগবাঢ়ি যায় অসমৰ ফুটবল টীমটো তেনেদৰে অসমৰ লগতে আমাৰ দেশৰো নাম উজ্জ্বল কৰি তুলিবলৈ এওঁলোকে এটা খোজ আগবঢ়াই যাবলৈ তেওঁলোকে সাহস কৰিছে আৰু দেখা গৈছে ইতিমধ্যে ল'ৰাসকল সমূহ অনুশীলন কৰি আছে আশীৰ্বাদ কৰক আৰু তেওঁলোকে যাতে এনেদৰে আগবাঢ়ি যায় ধন্যবাদ कुछ करिए नस नस मेरी खो दे हाय कुछ करिए कुछ करिए कुछ करिए बस बस बड़ा बोले अब कुछ करिए कोई तो चल सिद्ध फड़िए तू बेतरिए या मरिए हाय कोई तो चल सिद्ध फड़िए तू बेतरिए या मरिए चक दे Before you came, it was tears on the floor. Girl, you so perfect, I think that it's working. You gave me a love, now I really want more. Girl, you so different apart from the rest. Cool, I dropped out, I don't really take tests. You gave me a